গণতন্ত্রের মহোৎসবত বয়স বাধা নহয়, জোনাইত ঠেলাত আহি ভোট দিলে আইতাই। কাজিরঙাত ভোট দিবলৈ হুইল চেয়ারত আহিল আইতা। মৰাণতো শতায়ু গৰকা আইতাৰ ভোটদান। ৰাজ্যত প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ হৈ গল। পাঁচটা সমষ্টিত পুৱাৰে পৰা দীঘলীয়া শাৰী পাতিলে ভোটাৰে। ভোট গ্ৰহণ কেন্দ্ৰবোৰত একেই ছবি। পছন্দৰ প্ৰাৰ্থীজনক ভোট দিবলৈ অহা ভোটাৰৰ শাৰীত নানা মুখ, নানা চৰিত্ৰ। প্ৰথমবাৰৰ বাবে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা সদ্য ভোটাধিকাৰ প্ৰাপ্ত নৱযুৱক যুৱতীৰ পৰা শতায়ু গৰাকী বৃদ্ধ বৃদ্ধালৈ সকলোৰে মনত একেই আগ্ৰহ, একেই উৎসাহ। জোনাইৰ অমৃতপুৰৰ দৃশ্য। আইতা ভোট দিবলৈ আহিল ঠেলাত। অমৃতপুৰ নিবাসী মুক্তিযুঁজাৰু প্ৰয়াত অভিৰাম দলেৰ পত্নী মানসী দলে এইদৰে ঠেলাত উঠি আহিল ঘৰৰ পৰা আধা কিলোমিটাৰ নীলগড় ভোট কেন্দ্ৰলৈ। আইতাৰ সৈতে আহিল দুই পুত্ৰ, বোৱাৰী, নাতি নাতিনী। ভোট দিবলৈ অদম্য হেঁপাহ আইতাৰ। এবাৰ কাজিৰঙাৰ পুথৰীৰ আইতাৰ উৎসাহ চাওক। বাৰ্ধক্যৰ বাবে স্বাভাৱিকভাৱে চলা ফুৰা কৰিব নোৱাৰা আইতা এনেদৰে আহিল ভোট দিবলৈ। পুথৰীৰ নজান ভোট কেন্দ্ৰত হুইল চেয়াৰত আহি ভোট দিলে এইগৰাকী শতায়ু গৰকা আইতাই। মৰাণত ভোট দিলে 104 বছৰীয়া আইতাই। মৰাণৰ 40নং ভোটগ্ৰহণ কেন্দ্ৰত ভোট দিলে লক্ষী পাল নামৰ এইগৰাকী আইতাই। মৰাণ নগৰ সমিতিৰ 4নং ৱাৰ্ডৰ বাসিন্দা আইতাক ভোটগ্ৰহণ কেন্দ্ৰলৈ অহা যোৱাৰ ব্যৱস্থা কৰি দিছিল মাহমৰা ৰাজহ চক্ৰৰ ৰাজহ চক্ৰ বিষয়া। ১০৪ বছৰীয়া লক্ষী পাল ভোটাৰ, চৰাইদেউ জিলাৰ জ্যেষ্ঠ, আটাইতকৈ জ্যেষ্ঠ ৰেজিষ্টাৰ্ড ভোটাৰ হয়। জিলা উপায়ুক্ত মহোদয় তেখেতে নিজে আহি আমাৰ লক্ষীপাল বাইদেউক আহ্বান জনাই গৈছিলে যে তেখেতে নিজৰ মূল্যৱান ভোটটো দিব লাগে। সেই অনুপাতে আজি আমি জিলা প্ৰশাসনৰ তৰফৰ পৰা তেখেতক সহায় আগবঢ়াইছোঁ। বয়সে গৰকা ভোটাৰৰ এনে উৎসাহ, ভোটাধিকাৰ সাব্যস্ত কৰাৰ এনে হাবিয়াস, ভোটৰ দিনৰ মনোৰম ছবি, তাত অন্তত কাৰো দ্বিমত নাই। ব্যুরো রিপোর্ট, প্রাগ নিউজ।